নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 5 মাৰ্চ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এটা ভয়ংকৰ অঘটন। লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত পৰি গ'ল এজন লোক। যোৰহাটৰ উন্নয়ন ছুপাৰ মাৰ্কেটত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ভয়ংকৰ ঘটনাটো। ভৱনটোত লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত পৰিল এজন লোক। প্ৰায় 1.5 ঘণ্টাৰ চেষ্টাৰ পাছত SDRFৰ বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সেই যুৱকজনক। যোৰহাট পৌৰসভা কৰ্মচাৰী আছিলে যুৱকজন। আঘাতপ্ৰাপ্ত যুৱকজন হৰিজন কলনীৰ অলম পাছফ বুলি চিনি পোৱা গৈছে। চিকিৎসাৰ কাৰণে বৰ্তমান যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰোৱা হৈছে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা আচৰিত খবৰ, কিয়নো এই মুহূৰ্তত নাৰায়ণপুৰত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ, এটা ভয়ংকৰ ঘটনা। ভয়ংকৰ ঘটনা এটা সংঘটিত হৈছে। 11 বছৰীয়া এটি কণমানি কিশোৰ হাতত ধৰা পৰিছে এটা পিষ্টল। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, নাৰায়ণপুৰত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এটি 11 বছৰীয়া শিশুৰ হাতত উদ্ধাৰ হৈছে এটা পিষ্টল। শিমলুগুৰি আৰক্ষীয়ে পিষ্টলসহ আটক কৰে শিশুটিক। আপুনি ভাবিছে এটা 11 বছৰীয়া কণমানি শিশুৰ হাতত কেনেকৈ পিষ্টল ওলাব পাৰে? আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ। মেট্ৰিক পৰীক্ষা দিবলৈ গৈ উভতি নাহিলে ছাইফুল ইছলাম নামৰ এজন যুৱক। এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ জৰুৰী খবৰ। মেট্ৰিক পৰীক্ষা দিবলৈ গৈ উভতি নাহিলে ছাইফুল ইছলাম নামৰ যুৱক এজন। দুৰ্ঘটনাত পতিত হৈ মৃত্যুক সাৱটিলে মেট্ৰিক পৰীক্ষাৰ্থী ছাইফুলে। চিপাঝাৰৰ চিঙেলিয়াঝাৰত সংঘটিত হৈছে এই কৰুণ ঘটনাটো। বৃহস্পতিবাৰে পৰীক্ষা দি বন্ধুৰ সৈতে ঘৰলৈ উভতাৰ পথতেই পতিত হৈছিল ভয়ংকৰ দুৰ্ঘটনাত। বাইক আৰু ইটা কঢ়িওৱা বাহনৰ সংঘৰ্ষত গুৰুতৰভাৱে আহত হৈছে ছাত্ৰজন। গুৱাহাটীৰ GNRCত 3 দিন ধৰি চিকিৎসাধীন হৈ আছিলে ছাইফুল নামৰ যুৱকজন। মেধাৱী ছাত্ৰ ছাইফুল ইছলামৰ মৃত্যুক এতিয়া সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্যকৰ পৰিৱেশৰ সৃষ্টি হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত আহি পৰিছে এটা ভাল খবৰ। এতিয়াৰে পৰা 18 বছৰ হ'লেই প্ৰতিগৰাকী মহিলাই লাভ কৰিব 1000 টকা। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, মাহিলী 1000 টকা লাভ কৰিব এতিয়াৰে পৰা প্ৰতিগৰাকী মহিলাই। 18 বছৰৰ ঊৰ্ধৰ মহিলাই লাভ কৰিব চৰকাৰী ধন। দিল্লীৰ অৰবিন্দ কেজৰিৱাল চৰকাৰৰ এই বৃহৎ ঘোষণা এই মুহূৰ্তত জনাইছোঁ। মুখ্যমন্ত্ৰীৰ মহিলা সন্মান যোজনাৰ অধীনতে দিয়া হ'ব এই ভাট্টা। দিল্লীৰ বিধানসভাত বিত্তমন্ত্ৰী আতিচি মাৰ্লেনাৰ এই ঘোষণা। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আন এটা ভাল খবৰ, এটা অতিকৈ জৰুৰী খবৰ, কাৰণ এই মুহূৰ্তত ডাকঘৰৰ এটা বিশেষ আঁচনিৰ খবৰ জনাইছোঁ আমাৰ নিউজ ইনচাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকললৈ। এতিয়াৰে পৰা প্ৰতি মাহে আপোনালোক সকলোৱে লাভ কৰিব 20,000 টকা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ডাকঘৰৰ এটা আঁচনিৰ পৰা প্ৰতি মাহে আপুনি লাভ কৰিব 20,000 টকা। এই টকা কেনেকৈ আৰু কিদৰে লাভ কৰিব আৰু ইয়াৰ বাবে কিদৰে আপুনি আবেদন কৰিব সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। প্ৰতিমাহে লাভ কৰিব 20,000 টকা। SC SS আঁচনিৰ জৰিয়তে আপুনি লাভ কৰিব প্ৰতিমাহেই এই চৰকাৰী ধন। জ্যেষ্ঠ নাগৰিকৰ বাবে ডাকঘৰত উপলব্ধ হৈছে এই আঁচনি। 8% পৰ্যন্ত বছৰি সুদ লাভ কৰিব আপুনি। জমা থোৱা ধনৰ সুৰক্ষাৰ গেৰাণ্টি লৈছে বেংকে। 2024 চনৰ 1 জানুৱাৰীৰ পৰা যিসকল লোকে এই আঁচনি লৈছে তেওঁলোকে লাভ কৰিব 8.2% সুদ। আপুনি কেৱল মাত্ৰ 1000 টকা জমা কৰিয়ে লাভ কৰিব পাৰে এই আঁচনিৰ সুবিধা। 5 বছৰৰ বাবে আপুনি জমা ৰাখিব লাগিব ধন। আপোনাৰ সমীপৰ ডাকঘৰলৈ গৈ খুলিব পাৰে SC SS একাউণ্ট। ডাকঘৰৰ পৰা আঁচনিৰ পৰা আপুনি প্ৰতিমাহেই লাভ কৰিব 20,000 টকা।
আজিৰ আমাৰ পৰৱৰ্তী খবৰটি মুছলমান ধৰ্মাৱলম্বী লোকসকলৰ বাবে এটা অতিকৈ ভাল খবৰ, এটা জানিবলগীয়া খবৰ। কিয়নো এই মুহূৰ্তত যিসকল লোকে হজলৈ যাবলৈ বা হজলৈ যাম বুলি ভাবিছে বা হজলৈ যায়, তেওঁলোকৰ বাবে এটা অতিকৈ জানিবলগীয়া খবৰ। কাৰণ হজৰ সমস্ত খবৰ পাব এতিয়াৰে পৰা মোবাইলত। কেন্দ্ৰীয় চৰকাৰে আগবঢ়াইছে এটা বিশেষ সুবিধা। এই মুহূৰ্তত জনাইছোঁ ভাৰতৰ লাখ লাখ হজযাত্ৰীৰ বাবে এটা ভাল খবৰ। ভাৰতত প্ৰথমবাৰৰ বাবে মুকলি কৰা হৈছে হজ সুবিধা এপ। এতিয়াৰে পৰা সহজ আৰু আৰামদায়ক হ'ব আপোনাৰ হজযাত্ৰা। কাৰণ কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিলে এটা বিশেষ এপ। কেন্দ্ৰীয় সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী স্মৃতি ইৰাণীয়ে শুভাৰম্ভণি কৰিলে এই এপটোৰ। 10টাকৈ ভাষাত উপলব্ধ হ'ব গাইডলাইন। হিন্দী, ইংৰাজী, উৰ্দু, তামিল, কন্নড় আৰু বাংলাকে ধৰি 10টা ভাষাত ব্যৱহাৰ কৰিব পাৰিব আপুনি এই এপ্লিকেশ্যনটো। ট্ৰেকিং ব্যৱস্থা, কণ্ট্ৰল ৰুমৰ সৈতে যোগাযোগ, ধৰ্মীয় গাইডলাইন আদি সকলো সুবিধা থাকিব এই এপ্লিকেশ্যনটোত। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ। আপোনাৰ বেংক একাউণ্ট আছে যদি এতিয়াই পৰীক্ষা কৰক আপোনাৰ বেংক একাউণ্ট। কাৰণ শৌচাগাৰ নিৰ্মাণ কৰিবলৈ চৰকাৰে প্ৰদান কৰিছে 9,000 কোটি টকা। এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া খবৰ। আপুনি যদি চৰকাৰী শৌচাগাৰৰ বাবে আবেদন কৰিছিল তেন্তে আপোনাৰ বেংক একাউণ্ট পৰীক্ষা কৰক আজিয়েই। পকী শৌচাগাৰ নিৰ্মাণ কৰিবলৈ চৰকাৰে দিছে চৰকাৰী ধন। ৰাজ্যৰ 1,00,000 লোকক প্ৰদান কৰা হৈছে 9,000 কোটি টকা। প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিছে 9,000 কোটি টকা। পৰৱৰ্তী সময়তো শৌচাগাৰৰ বাবে আপুনি আবেদন কৰিব পাৰিব। কাৰণ ইতিমধ্যে বাজেটত আবণ্টন দিয়া হৈছে শৌচাগাৰ প্ৰদানৰ ধন। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো আগন্তুক 1 মে'ৰ পৰা চলাচল বন্ধ হ'ব সকলো ৰেলৰ। হয়, আপুনি ঠিকেই শুনিছে, 1 মে'ৰ পৰা চলাচল বন্ধ হ'ব সকলো ৰেলৰ চলাচল। কাৰণ সমগ্ৰ দেশৰ ৰেল সেৱা বন্ধৰ আহ্বান জনাব পাৰে ৰেলৱে ইউনিয়নে। পুৰণি পেঞ্চন নীতি বলবৎ কৰাৰ দাবীতেই এই বন্ধৰ হুংকাৰ দিছে ৰেল ইউনিয়নে। ৰেল কৰ্মচাৰী শ্ৰমিকৰ কেইবাটাও ইউনিয়নে সাব্যস্ত কৰিব প্ৰতিবাদ। পুৰণি পেঞ্চন নীতি ৰূপায়ণ নকৰিলে বন্ধ কৰিব ৰেলৰ চলাচল। 19 মাৰ্চত ৰেল মন্ত্ৰালয়ক জাননী প্ৰেৰণ কৰিব যৌথ মঞ্চই। আন্তৰ্জাতিক শ্ৰমিক দিৱসৰ পৰাই আৰম্ভ হ'ব ধৰ্মঘট কাৰ্যসূচী। ৰেল কৰ্মচাৰীৰ ধৰ্মঘটত চামিল হ'ব অন্যান্য কৰ্মচাৰী, চৰকাৰী কৰ্মচাৰী ইউনিয়ন। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা সতৰ্কবাণী, এটা বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এটা জৰুৰী খবৰ। কিয়নো 5খন জিলাক লৈ এই মুহূৰ্তত বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এটা সতৰ্কবাণী। আজি আৰু কাইলৈ ৰাজ্যৰ কেইবাখনো জিলাত হ'ব প্ৰচণ্ড বৰষুণৰ লগতে বজ্ৰপাত পৰাৰ সম্ভাৱনা আছে। এই মুহূৰ্তত 5খন জিলাক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এটা সতৰ্কবাণী। কোন কোন জিলাত হ'ব প্ৰচণ্ড বৃষ্টিপাত আৰু বজ্ৰপাত সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। বৰষুণৰ লগতে ঠায়ে ঠায়ে বজ্ৰপাতৰো আশংকা আছে। উজনি অসমৰ 5খন জিলাত বতৰ বিজ্ঞান কেন্দ্ৰৰ হালধীয়া এলাৰ্ট জাৰি কৰিছে। লখিমপুৰ, শিৱসাগৰ, ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়াত মুষলধাৰ বৰষুণৰ আগজাননী সতৰ্কবাণী জাৰি কৰিছে। কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও, বৰপেটা, বাক্সা, বজালিত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আজি আৰু কাইলৈ ৰাজ্যৰ কেইবাখনো জিলাত হ'ব প্ৰচণ্ড বৰষুণ। 5খনকৈ ৰাজ্যত বতৰ